ৰঙিয়া কলেজৰ ধুনীয়া ছোৱালীবোৰৰ হাতত এটি কবিতা কবি ঋতুৰাজ কুমাৰ ঠাকুৰীয়া আবৃত্তি ধ্ৰুৱজ্যোতি নাথ হেই মিছ ছায়া ৰঙিয়া কলেজৰ ছায়া কাশ্যপ তোমাক মোৰ হৃদয়ৰ মঞ্চত বিচৰা হৈছে তোমাক সুধিব খোজো কিছু কথা কথাবোৰ সৰল ৰেখাৰ দৰে সিধা নহয় কিয় তোমাৰ নামত মই ৰাতি ৰোমান্টিক কবিতা লিখিম ফেচবুকত পোষ্ট কৰিম তুমি পঢ়ি একদম ফিদা হৈ যাবা পিছদিনা কলেজত তোমাক বিন্দাসকৈ প্ৰপ'জ কৰিম তুমি হাঁহি দিবা তোমাৰ চঞ্চল চুলিবোৰে ঢাকি দিব তোমাৰ দুচকু লগৰবোৰে জোকাব তোমাক কিমান যে সহজ সৰল কথাবোৰ সালা কবিতাত লিখাৰ দৰে কিয় নহয় কথাবোৰ কোনোবা কবিয়ে কোৱাৰ দৰে প্ৰেম চিগাৰেটৰ ধোঁৱা মোৰ মনৰ হৃদয়জনী এটা ডেফিনেশ্যন দি ফিল্মি টাইপত কৈ দিব নোৱাৰা নেকি প্যাৰ দিৱানা হোতা হে মস্তানা হোতা হে জানম জানম তোমার হইরা কসম কসম তোমারে কসম মোৰো মন যায় প্ৰেমিক চৰাই হৈ উৰি যাবলে তোমাৰ বুকুলে ৰঙিয়া কলেজৰ গেটৰ মুখত ঘপকৈ খুদি দিম ঐ ছোৱালী এবাৰ ভাল পাই চাবি নেকি সালা কবিতাত লিখাৰ দৰে হোৱা হলে কথাবোৰ ৰাস্তাত লগ পালে জোকাই দিম তোমাক ধুমুহা এজাক পাৰ হৈ গ'ল বে তোমাৰ দেহৰ পৰা অহা পাৰফিউমৰ গোন্ধত মতলীয়া হৈ যাওঁ মই কিন্তু মোৰ গাৰ এক্সৰ গোন্ধে কিয় চুব নোৱাৰে তোমাৰ নাকৰ ৰঞ্জনত মোৰ কাষেদি পাৰ হৈ যোৱা মাথো এবাৰ তুমি লগৰজনী কিয় নোকোৱা সেই দাড়ি থকা ল'ৰাটোৱে তামাম কবিতা লিখে জানা সালা কবিতাত লিখাৰ দৰে হোৱা হলে কথাবোৰ মই যদি ক'ব পাৰো ধেত লাইফ ইজ ৰিয়েলি আনপ্ৰেডিক্টেবল তুমিও মোক ফেচবুকত মেছেজ এটি দি ক'ব পৰা তোমাৰ শব্দবোৰ ভাল লাগে মোৰ ইউৰ পোষ্ট দ্য ফাইন আনডিফাইন্ড লাভ আৰু ময়োতো ইণ্টাৰেক্ট কৰিব পাৰো য'ত বিউটি ডিফাৰেণ্ট মাই ৱৰ্ডছ বুলি সালা কবিতাত লিখাৰ দৰে কিয় নহয় কথাবোৰ মিছ ছায়া মোৰ প্ৰেম তোমাৰ কৈশলীয়া চুলি পাকৰ দৰে নহয় যে ষ্টেটনাৰে ইয়াক নোহোৱা কৰি দিব ইমু কৰি চুলিবোৰ ঢাকি নথবা তোমাৰ সাগৰ নীলা দুচকু ৰঙিয়া কলেজৰ গেটৰ সন্মুখত লগ পালে সুধি দিম মই সালা কবিতাত লিখাৰ দৰে কিয় নহয় কথাবোৰ কবিতা কেনেকৈ লিখে বাৰু গান লিখিবৰ মোৰ মন আছে শব্দবিহীন এটি গান কবিতা কেনেকৈ লিখে বাৰু গান যি ভাষা চকুৱে কৰে অৰ্থ বিচাৰি পোৱা টান ধন নালাগে সোণ নালাগে লাগে মাথো এটি সঁহাৰি জোন নালাগে তৰা নালাগে লাগে মাথো এটি হাঁহি সাধাৰণ মোৰ জীৱনত অসাধাৰণ সুখবাহী কাগজৰ কবিতাবোৰে কিদৰেনো মন পঢ়ে কিদৰে আখৰে মন ভৰে কাগজৰ কবিতাবোৰে কিদৰেনো মন পঢ়ে কিদৰে আখৰে মন ভৰে